3 টকা কেজি তিয় আৰু এফালে আহি পালো এজন বিলাহী বেপাৰী দাম কিমান 1 টকা 2 টকা এটো তৰমুজৰ দাম 5 টকা 20 নে কেজি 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 এতে 25 টকা 26 টকা বিক্ৰী হৈছে 25 টকা 26 টকা জলকিয়াৰ দাম দেখিছনা আৰু এ জলকিয়াৰ দাম গৈ পিনি হ্যাঁ বিচা কথা কৈছ নেকি কিমান দাম আসু খাৰৰ ফেটিয়াৰ যিখন বজাৰ যত গুটে অসমলে মাল যায় যত গুটে অসমলে বস্তু যায় এখন বজাৰ আছো প্ৰথম আপুনি দেখাই দিছোঁ অকণ কিমান ডাঙৰ বজাৰখন আপোনালোকে চাওক যদি বজাৰখন দেখিলে এখন হোলসেল মার্কেটৰ পৰা গুটে অসমলে বস্তু যায় সাপ্লাই আপোনালোকে দেখা পাইছে ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে আমি আহি পোৱা অলপ দেৰি হ'ল এফালে ৰঙালাও থাক থাক লাগি আছে এফালে তৰমুজ তৰমুজ তেওঁলোকে পঠাই আছে মই জানিব বিচাৰিম একচুৱেলি তৰমুজৰ দাম কেনেকুৱা দাদা ডাঙৰ মালটো ৰেট বেছি আছে 13 টকা 14 টকা আৰু সৰু মালটো এটো দাম কম আছে 8 টকা এটো 7 টকা 8 টকা কেজি কেজি 7 টকা এইটো বস্তুয়ে গৈ আমাৰ ফালে 25 টকা কেজি হৈ যায়গে আৰু এফালে আছে লাও লাও কেনেকে দিছে বেগ সিস্টেম নেকি নাই পিস 20 টকা কেনেকে পিস কেনেকে 20 টকা 20 টকাত কোনটো সাইজটো কেনেকুৱা চাও লাও সাইজ 2 কেজি সাইজ ওই দীঘল সাইজটো এইটো যেটো আপোনালোকে লাও দেখিছে এটোৰ দাম ইয়াত 20 টকা আৰু বজাৰ বুলি কলে দেখিছে না বজাৰ অৱস্থা আপোনালোকে গম পাই এনেকুৱা হয় লগতে বিভিন্ন জায়গাত যাবলৈ গাড়ী বিলাক এটা লাইন হৈছে তুমি তাৰ বোকা আছে আহিব নোৱাৰিবা মই এফালে গৈ লৈছো ৰব ৰঙালাও দেখাওঁ আপোনালোকক ৰঙালাও দাম কিমান তৰমুজ তৰমুজ লাইন পাতি আছে দাদা ভিডিঅ' এটা কৰি আছিলোঁ তৰমুজৰ দাম কেনেকে তৰমুজৰ দাম একদম কমি গৈছে হ্যাঁ কিমান 5 টকা কোনটো এটো তৰমুজৰ দাম 5 টকা 20 নে কেজি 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 ইয়াত 5 টকা তাত আপোনালোকে গম পাইছিলে 7 টকা ইয়াত অকণমান ভিতৰত মানে 5 টকা পাৰ কেজি আৰু এফালে ৰঙালাও কা আছে ৰঙালাও কেনেকুৱা দাম দাদা ৰঙালাও 10 টকা 10 টকা পিস কেজি কেজি 10 টকা ওকে এটা ৰঙলা যদি কলে এটো ৰঙলাও ইয়াতে দাম 10 টকা বেপাৰী বেপাৰী ন আপোনালোকে কত নিব দাদা এইবিলাক শিৱসাগৰ ৰব এফালে এজন দাদা পালো বস্তু কলে নিছে আপোনালোকে শিৱসাগৰ ৰাজমাই ৰাজমাইলে কেতিয়া বজাৰ আছে ৰাজমাই বজাৰ কালি আছে আহকচোন এফালে মই কথা পাতো একদম আমাৰ ঘৰৰ ওচৰ বজাৰ বেপাৰী এজন পালো ঘৰৰ ওচৰৰে মোৰ ঘৰ শিৱসাগৰে সোণাৰী মানে মথুৰাপুৰ হয় সো আপোনাৰ ডিমট ওকে কি কত আপোনাৰ গাড়ী কত লৈছে গাড়ী আহিব দেৰি আছে গাড়ী আহিব কি কি বস্তু লৈছে কুমড়া লৈছো তৰমুজ লৈছো বিলাহী লৈছো নেমু লৈছো ওকে ইতিয়া ভাল হল ভিডিওটো এখাতক পালো কথা কেটা পাৰ হুদু তৰমুজৰ দাম ইয়াত 5 টকা 5 টকাৰ পৰা 7 টকা টাইম বেলেগ বেলেগ ধৰণৰ দাম আছে না তৰমুজ আপুনি কোনটো লৈছে এটো কেনেকুৱা দাম তৰমুজৰ দামটো 7 টকা কৈছে বজাৰ ডাঙৰটো আপোনাৰ 10 টকাৰ পৰা 12 13 টকা 14 টকা লাগিব আৰু কুমড়া দাম কেনেকুৱা ইয়াত কুমড়া ইয়াত আপোনাৰ 22 টকা 20 টকা পিস পিস নে কেজি পার পিস পার পার পিস ডেফিনেটলি সক ইয়াৰ পৰা বস্তু নি তাত বিকাৰ লগে এটা কস্টিং আছে এখন গাড়ী ভাড়া কিমান ইয়া পৰা ইয়াৰ পৰা আপোনাৰ শিৱসাগৰ ৰাজমাই লৈকে বলৰ গৈ 2000 টকা ভাড়া 2000 টকা ভাড়া লগতে লেবাৰৰ কেৰিং চাৰ্জ মই হেকিনি হেকিনি কবল লৈছিলোঁ লগতে লেবাৰৰ কেৰিং চাৰ্জ আছে তাৰ লগতে বস্তু বেয়া হোৱাৰ চান্স আছে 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 বাটত ওয়েটৰ কথা আছে কিমান ওয়েট নিব পাৰে আজিকালি তো বহুত ৰেগুলেশ্যন আহি গৈছে ধৰি লওক আপুনি ইতিয়া গৈ পিনি এখিনি বস্তু গোটেইখিনি বিক্ৰী হ'ব নহ'ব হেতু কথা আছে একেনে বিক্ৰী হ'ব গ্যারান্টি নাই গ্যারান্টি নাই সো বহুতখিনি ফেক্টৰ ইয়াত থাকে নেমু কেনেকে নিছে দাদা নেমু ইয়াত লৈছে আপোনাৰ 3.5 টকা 3.5 টকা পার পিস এফালে নেমু দেখিছে নেমু কিমান লৈছে নেমু আছে 2000 পিস আছে 1000 পিস নেমু ইয়াত 3.5 টকা মানে ইয়াত যদি নরমাল সিজনত আপুনিটো এনেকুৱা পাইছে ন একেবাৰে দাম কমি যোৱা টাইম পাইছে কেতিয়াবা কমি যায় বজার বেয়া মানে কই যে 50 পয়সা হৈ যায় বস্তু দাম বন্ধাকবি বা বিলাহী দাম এনেকুৱা হয় নে এই বছর হোৱা নাই ওকে এনেকুৱা আপোনালোকে হৈ যায় হৈ যায় হৈ যায় ইয়াত মানুহ কি কিনা মানুহ নলাই কেতিয়াবা কিনা মানুহ নলাই ন তেনেকুৱা দিনো গৈছে আপোনাক কিনা মানুহ হৈ আছে পেলাই দিয়া কি পেলাই পেলাই দিয়া পেলাই দিবলৈ আজি এসপ্তাহ হল বিলাহী নলাই আজি সময় মোৰ দেৰি হল এতিয়া 1:30 বাজিলে সো গতিকে অকণমান বজাৰ কম দেখিলো গাড়ী আপোনালোকে বলেৰত নিয়ে বিভিন্ন মই দেখাওঁগৈ জলকীয়াৰ দাম দেখাম জলকীয়া কিমান 30 টকা মান হৈছে বুলি কোৱা হয় 30 টকা 35 টকা 30 টকা 35 টকা এইফালে বিলাহী বহুত বস্তু আছে অকণমান চাওঁ দেখাম মানে মানুহক দেখাব বিচাৰিছোঁ যে মানুহে বহুতে কমপ্লেইন কৰে যে খাৰপেটীয়া বস্তু নি ইয়াত বহুত বেছি দাম লয় কিন্তু দাম ল'ব কিয় লাগিব সেই বস্তুটো জানিব লাগিব আপোনাৰ 5 টকা মালটো আপোনাৰ 11 টকা 11 টকা আকৌ নিজৰ কথাও আছে পৰিয়াল চলিবলৈ 10 টকা এইটো পেকিং কৰোতে 10 টকা গাইড উঠাই দিওঁতে 10 টকা ওকে আপোনাৰ কণী কাৰ্টন এটা কিনিব গ'লে আমাৰ তাত 10 টকা দিবা ইয়াত 20 টকা কিনিব লাগে 20 টকা কিনিব লাগিব কেং চাৰ্জ বহুত খৰচা আছে না ওকে ওকে বাকি নিজৰ কষ্ট আছে নিজৰ কষ্ট আছে দুদিন টুপনি গৈ আপদন আহিব লাগে আপদন আহিব লাগিব সো ধন্যবাদ থ্যাংক ইউ মই গৈছো বলক ৰাজমাই বজাৰ লগ পাম তাৰ পৰা আৰু এফালে বস্তু অলপ দেখাও এফালে টিয় টিয় কেনেকুৱা দাম চলি আছে দাদা 3 টকা 4 টকা মানে 3 4 টকা কি এটো কিলো কিলো টিয়হৰ কিলো ইয়াত 3 টকা আপোনালোকে দেখা পাইছে এফালে টিয় ষ্টক এইবিলাক ক'ত কৰিছে খেতি আপোনালোকে এইটো দলগাঁও দলগাঁওত ন মেইন বজাৰখন এইখনে ইয়াৰ পৰা গোটেই অসমলৈ হোলচেল যায় ইয়াৰ পৰা হোলচেল ওকে ইয়াত মানে টিয়হৰ কেজি আপোনালোকে দেখিছে 3 টকা আৰু টিয়হও
খুব ধুনিয়া ধুনিয়া সাইজৰ টিও আপোনালোকে সব টিও হাৰক বেছি দামত কিমানত বিকিছে আৰু কম দামত কিমানত বিকে আগতে তো বিক্ৰী কৰিছে 30 টকা ইতিয়া বিক্ৰী কৰো 3 টকা 30 টকাৰ মাত্ৰ 3 টকা আহিছে আৰু কমিব নে আৰু তো কমিব বুলি আহা কৰিছো কালি দুটে বিক্ৰী কৰিছো 2 টকা কালি আছিল আজি 3 টকা হল আজি 3 টকা হল এনেকে বিকিলে লাভ হলাই নে এটো তো লস হৈ গলো তো হ্যাঁ ওকে লস ওকে মানে এনেকুৱা কথা নহয় যে তেওঁলোকে যিকোনো বস্তু প্ৰডাকচন কৰিছে তাতে লাভে হ'ব বুলি কথা নাই বোলাই ফেলে বোলা গৰুনি কথা কথা সো যিকোনো বস্তু প্ৰডাকচন কৰিছে তাতে বোলে লাভে হ'ব বুলি কথা নাই তো আপোনালোকে গম পালে নহয় 30 টকা আছিলে বস্তুৰ দাম 3 টকালৈকে হৈছে বস্তুৰ দাম আৰু এফালে আহি পালো এজন বিলাহী বেপাৰীৰ ওচৰত মানে বিলাহী বেপাৰী মানে তেখেতৰ আপুনি নিজে ওলাইছে বিলাহী নিজৰ বাগানৰ বিলাহী দাম কিমান আজি দাম দামে নাই 4 টকা এতিয়া 4 টকা দিছে আপুনি কোবা 2 টকাটো দিছে বুলি এক টকা 2 টকা 4 টকা 3 টকা 4 টকা 3 টকা বিলাহীও খুব ধুনীয়া না বিলাহী আপুনি দেখা পাইছে নহয় বিলাহী কেপচিকাম কাৰে ফেলে বেলেগৰ আছিলে ন সো আপোনালোকে তিয় দেখা পাইছে গোটেই গাড়ী ভৰ্তি ভৰ্তি তিয় এয়া এক গাড়ী তিয় এফালে দেখিছে সো প্ৰডাকচনো যেনেকৈ হয় তো এফালে আছোন প্ৰডাকচন হৈও বিকিব লাগিব দাদা তিয় কেনেকৈ দিছে তিয় কেনেকৈ দিছে 3 টকা কেজি তিয় আপৰে 5 কেজি মান লৈ যাও নেকি তিয় এনেকৈ 1 কেজি 2 কেজি লৈ 3 টকাই 3 টকাই সব 3 টকা দেখিছেনে এই বজাৰ অৱস্থা 3 টকাত আপুনি তিয় বিক্ৰী কৰিব লগা হৈছে খেতিয়কে খেতি কৰি লাভ কৰিব লাভ হৈছে নে লোকচান হৈছে লোকচান ইবাৰ লোকচান অ ইমান দাম কিয় কমি গ'ল কমি গৈছে প্ৰডাকচন বহুত দেখিছে নহয় কি অৱস্থা তো 3 টকা তেওঁলোকে বিকি আছে গোটেই বজাৰতে বহুতলো 3 টকা তিয়ঁৰ দাম বহুতো আহে নিজৰ চব্জি লৈ বহুতো আহে কিছুমান ব্যৱসায় কৰিম বুলি দাদাহঁতে এতিয়া ব্যৱসায় কৰে ধৰি লওক বেলেগৰ পৰা চব্জি আনিলে বেলেগৰ পৰা আনিছে ৰংগল হ্যাঁ মই বেলেগৰ পৰা কিনি বেলেগৰ পৰা কিনি আনি পিনি ইয়াতে বিক্ৰী কৰে সদায় যে লাভ হ'ব লাগিব তেনেকুৱা কথাও নহয় লোকচানো হ'ব পাৰে ব্যৱসায় কিমানমান টকা এটা দিনটো দিনে আৰ্ণ কৰিব পৰা হয় আপোনালোকে চলিব পৰাকে এনেই সুধো জাজ এটা এনেই জাজ ধৰক না আপুনি মোৰ থাকে 1000-1500 টকা হাজিৰা থাকে হাজিৰা থাকে আৰু এফালে এজন আছে দাদা দাদাক মই সুধিব বিচাৰিছো দাদাতে মানে জলকীয়া হোলছেল কৰে আপোনালোকে জলকীয়া কেনেকুৱা দাম কেনেকুৱা এতিয়া 25 টকা 26 টকা বিক্ৰী হৈছে 25 টকা 26 টকা জলকীয়াৰ দাম দেখিছ না আৰু এই জলকীয়াৰ দাম গৈ পিনি হ্যাঁ বিচা কথা কৈছে নেকি কিমান দাম চলি আৰু জলকীয়া যেটো এটো 25 টকা ওকে কথাটো এনেকুৱা মানে এই জলকীয়া হ'ল মানে বেংগলৰ জলকীয়া এই জলকীয়াৰ দাম 25 টকা 26 টকা আৰু এইফালে এজন দাদা আছে তেওঁ ক'লে যে মিছা কথা কৈছে বুলি এতিয়া জলকীয়াৰ দাম কেনেকুৱা লোকেল জলকীয়াৰ দাম ভাল জলকীয়া যিটো আছে এইটো আপোনাৰ 40 টকালৈকে 40ৰ পৰা 35 টকা ভাল জলকীয়া বিক্ৰী হৈছে আৰু এওঁ যিটো বিক্ৰী কৰিছে আমাৰ বাবলু শাহ যিটো বিক্ৰী কৰিছে এইটো আপোনাৰ 25 টকা 20 টকাৰ জলকীয়া ওকে হা এটা সঁচা কথা কৈছো মিছা কথা নহয় ঠিক আছে থ্যাংক ইউ ধন্যবাদ সো এয়া আছিল আজি ভিডিঅটো মই দেখালো যে খাৰ ভিতৰৰ পৰা ইয়াত চব্জিৰ দাম কিমান সকলো চব্জিৰ দাম দেখুৱা সকলো চব্জি গোটেই বজাৰখন ঘূৰি মই আপোনালোকক দেখাই থাকিব পৰাটো পচিবল নহয় কিন্তু যিমানখিনি পাৰি মই দেখাবলৈ চেষ্টা কৰিলোঁ গম পাইছেনে আপোনালোকে তিয়ঁহৰ দাম ইয়াত 3 টকা বিলাহীৰ দাম 2 টকা 3 টকা সব বস্তুৰ দাম ইয়াত তেনেকুৱা তৰমুজৰ দাম 6 টকা 7 টকা সো এইবিলাক বস্তুৱে গৈ পিনি আমাৰ তাত বিক্ৰী হয় কিন্তু কি হয় ইয়াত যি ট্ৰেন্সপৰ্টেশ্যন লাগে ইয়াতে যি কণী কাৰ্টুন এইটোৰ দাম ইয়াত 20 টকা হৈছে সো এই কণী কাৰ্টুনৰ লগত ইয়াতে এড হ'ব লগতে এই পেকিং কৰিবলৈ যি লাগিছে লেবাৰ সেইখিনি এড হ'ব মানুহৰ প্ৰফিটৰ কথা আছে অহা যোৱা এড হ'ব সো খেতি কৰি তেওঁলোকে চলি আছে কিন্তু কথাটো হ'ল আজি আপোনালোকক দেখালোঁ যে খাৰুপেটীয়া বজাৰত আচল দামবিলাক কিমান আপোনালোকে এতিয়া এটলিষ্ট বেপাৰী ক'ব পাৰিব যে বস্তুৰ দাম ইমান তো আপোনালোকে কম্পেৰিজন বাৰ্গেনিং কৰিব পাৰিব ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব যদি ইউটিউবত চেনেলটো চাই আছে নতুনকৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ থেংক ইউ